সমাজত বহুকেইজন যোদ্ধা থাকে, কোনোবা যদি বৰ্ডাৰত, কোনোবা যদি খেলপথাৰত, আৰু আন কোনোবা থাকে নাট্য জগতত। মই বৰ্তমান মোৰ সৈতে উপস্থিত আছে নাট্য জগতৰ এগৰাকী যোদ্ধা, আজি 26 বছৰে ভ্ৰাম্যমান থিয়েটাৰৰ মঞ্চত অভিনয় দক্ষতাৰে দপদপাই থকা এগৰাকী অসমীয়া শিল্পী অভিনেতা ৰাজীৱ গোস্বামী। আৰু ৰাজীৱ গোস্বামীৰ সৈতে আমি আজি তেখেতৰ যি নাট্য জগতলৈ অহা, তেখেতে নাট্য জগতলৈ কিদৰেনো আহিল, নাট্য জগত তেখেতৰ কিমান প্ৰিয়, আৰু তেখেতে নাট্য অভিনয় প্ৰদৰ্শন কৰাৰ সময়ত তেখেতৰ জীৱনত কিছু ঘাত প্ৰতিঘাত থাকিব পাৰে, আমি সকলো কথা জানিম, আমি তেখেতৰ সৈতে কথা পাতিম। আমি স্বাগতম জনাইছোঁ। কেনেকুৱা লাগিছে আপুনি এই নাটকৰ জগতখনত? খুব ভাল লাগিছে, খুব ভাল লাগিছে। ভাল পাওঁ কাৰণে মই আছোঁ আজি 26 বছৰ হৈ গ'ল মোৰ। আৰু তাৰ বাহিৰে মই একদম সৰুৰে প্ৰায় নাটকৰ প্ৰতি খুব ভাল পাওঁ। ঘৰতে কিবা পাতিলে, অনুষ্ঠান পাতিলে, ষ্টেজ বনাই পেলাই সৰুকৈ তাতে সবকে আগত বহিব দি পেলাই তেনেকৈ হ'লেও নাটক কৰিছিলোঁ। প্ৰথম নাটকখন কি আপোনাৰ? প্ৰথম নাটক মই এতিয়া নহয়, এই বহুত বছৰ আগতে মই কৰিছিলোঁ সত্য সাই বাবা, সাই বাবা জানো, সাই বাবাৰ আশ্ৰমত বেংগালোৰত কৰিব গৈছিলোঁ। ভক্ত সুদাম বুলি কয়, এই কৃষ্ণ সুদামৰ যিখন নাম সেইখন, তাতে মই কৃষ্ণৰ চৰিত্ৰটো কৰিছিলোঁ। কেনেকুৱা লাগে আপোনাৰ অভিনয়? আপোনাৰ চৰিত্ৰ বহুত থাকে, কেতিয়াবা আপুনি কৃষ্ণ হ'বলগীয়া হৈছে, কেতিয়াবা আপুনি আৰক্ষী বিষয়া হ'বলগীয়া হৈছে, আৰু কেতিয়াবা আপুনি এগৰাকী ভিলেনো হ'বলগীয়া হৈছে। এতিয়া সেই চৰিত্ৰসমূহ ৰূপায়ণ কৰাৰ ক্ষেত্ৰত কেতিয়াবা অসুবিধা হয় নেকি, বা সেই চৰিত্ৰসমূহ ৰূপায়ণৰ ক্ষেত্ৰত আপুনি নিজকে কেনেকৈ প্ৰস্তুত কৰি দিব? সেইটোৱে মই মানে কি কৰোঁ, আচলতে মোৰ কোনো অসুবিধা নহয়, যেনেকুৱা চৰিত্ৰ নহওক মই কৰিবলৈ মোৰ সাহসটো আছে, মনৰ সাহস সদায় আছে। আৰু মই যিটো চৰিত্ৰ সেইটো কেনেকৈ ভালকৈ বুজি লওঁ, বুজি লৈ তাত ক'ৰ পৰা আহিছে, ক'লৈ যাব, নিজৰ নিজে এটা বস্তু এটা সেইটো কল্পনা কৰোঁ। চৰিত্ৰটো ধৰি লওক ক'ৰ পৰা কেনেকৈ আহিছে, আগৰখিনি নিজে ভাবি লওঁ কেনেকৈ কেনেকৈ আহিছে, এইখিনি পাইছে, এই মাজৰখিনি মই কৰিছোঁ, আকৌ কি হ'বগৈ ভৱিষ্যতটো সেইটো চৰিত্ৰৰ, সেই তেনেকৈ চিন্তা কৰি কৰোঁ। আপুনি মানে কিয় ভাবিলে যে সৰুৰ পৰা আপুনি অভিনয় ক্ষেত্ৰখন কিয় কেনেকৈ বাছি ল'লে, বা কিমান সৰুৰ পৰা আপোনাৰ মন আছিলে? মোৰ একেবাৰে সৰু, মই সৰুৰ পৰাই মই ভাল পাওঁ, আৰু ভাল পাওঁ দেখিয়ে মানে কি হৈছে, প্ৰথম মই 70 চনত তেতিয়া অসমীয়া চিনেমা ৰঙীন হোৱা নাই, ডক্টৰ আমাৰ ব্ৰজেন বৰুৱাদেৱৰ প্ৰথম মুকুতা ছবিত মই অভিনয় কৰিছিলোঁ 70 চনত। তাতে মই বুবুলৰ চৰিত্ৰটো কৰিছিলোঁ, তাৰপিছতে সেই তেতিয়াতে মই সেই প্ৰথম, তাৰপিছতে চাম্বলী মেম চাহ মুক্তি এনেকৈ কৰিছোঁ, তেতিয়া অসমীয়া চিনেমা ৰঙীন হোৱা নাছিলে, তাৰপিছত যি নহওক তেতিয়া সেই তেতিয়াৰ পৰা মোৰ ইণ্টাৰেষ্টটো আছে। তাৰপিছত মাজতে এটা সময় গ'ল, যিটো সময়ত ধৰি লোৱা মই সৰু নহয় ডাঙৰ নহয়, মাতৰ ভইচৰ চেঞ্জ আহে, তাৰপিছতে মই 80 চনত তাৰপিছত মানে সম্পূৰ্ণ হিৰো হিচাপে মানস কন্যা, ফণি তালুকদাৰ তেওঁৰ তেখেতৰ আছিলে এখন, সেই মানস কন্যা মই হিৰো হিচাপে। এইবাৰ আপুনি ভ্ৰাম্যমান থিয়েটাৰ সংগতি থিয়েটাৰত আছে, প্ৰথমখন আপোনাৰ ভ্ৰাম্যমান থিয়েটাৰ কোনখন আছিল? প্ৰথম মোৰ আছিলে, মই 1991ত প্ৰথম আহিছোঁ আবাহন থিয়েটাৰ, আবাহন থিয়েটাৰৰ জৰিয়তে মই ভ্ৰাম্যমান থিয়েটাৰলৈ আহিছোঁ, আবাহন কৰিলোঁ। তাৰপিছতে মই হেঙুল, ভাগ্যদেৱী, তাৰপিছতে তোমাৰ এপিছত এই বৰদৈচিলা, বৃন্দাবন, আকৌ এই গোটেইকেইখন থিয়েটাৰতে আছোঁ প্ৰায়, এইবাৰ সেই এইখনলৈ আহিলোঁ। খুব সুন্দৰ এক অভিজ্ঞতা কথা ক'লে, আৰু কেনেদৰে আহিল মঞ্চ জগতলৈ, কেনেদৰে আহিল ভ্ৰাম্যমান থিয়েটাৰলৈ, আৰু আমি পিছলৈ জানিম এই নাট্য জগতখনলৈ অহাত তেওঁ কোনে তেওঁক প্ৰেৰণা যোগাইছিলে, আৰু এই ক্ষেত্ৰত বহু ঘাত প্ৰতিঘাত থাকে। তাৰ আগতে আমি চাওঁ আহক এইবাৰৰ শংকৰদেৱ থিয়েটাৰৰ বংশমৰ্যাদা নাটৰ এটি সুন্দৰ মুহূৰ্ত। খাব তাৰমানে
আৰু এনেকৈ সিমাৰ ওপৰত লম চম দিব বাবেতো আমাৰ তো পুলিচৰ অলপ বাহিৰা পইচা পায়, কিন্তু এনেকৈ যদি বাপে খুদেকে মিলি পুলিচতে লম দিয়ে কি হব কওকচোন। আইছো ঐ অলপ ভালকৈ থাকিবি, এই মানুহবোৰ সঁচাকৈ বৰ বেয়া, প্ৰেম কৰিবলৈ ছোৱালী বিচাৰি নাপালি হা। ইতিমধ্যে আমি গম পালো তেখেতৰ নাট্য অভিনয়ৰ কথা, তেখেত কেনেদৰে আহিল নাট্য জগতলৈ। আৰু এই বছৰ যিহেতুকে শংকৰদেৱ থিয়েটাৰে সমগ্ৰ অসমতে জনপ্ৰিয়তাৰ শিখৰত উঠিছে, আৰু বৰ্তমান সময়ত শংকৰদেৱৰ বাৰুকৈ এখন নাটক বাপুকণ জিন্দাবাদ, ৰাজদীপৰ ৰচিত এখন নাটক বাপুকণ জিন্দাবাদ সৰ্বত্ৰে চৰ্চিত হৈছে। আৰু সেই বাপুকণ জিন্দাবাদত এইবাৰ বাপুকণৰ মূল চৰিত্ৰত অভিনয় কৰিছে আজি আমাৰ সৈতে উপস্থিত থকা এগৰাকী অভিনেতা ৰাজীৱ গোস্বামীয়ে। আমি তেখেতৰ পৰা বাপুকণ জিন্দাবাদৰ এটি সুন্দৰ সংলাপ আমি শুনিব পাম। বাৰু, বাপুকণৰ কথা কৈছে যেতিয়া, বাপুকণ খুব প্ৰিয় ৰাইজে গোটেই অসমত য'ত য'ত কৰি আহিছোঁ খুব ভালকৈ আদৰি লৈছে, খুব ভাল লাগিছে। আৰু ৰাজদীপক ধন্যবাদ দিব লাগিব, ইমান সুন্দৰ এখন নাটক তেওঁ দিছে আমাক। বা যি নহওক, তাৰে মোৰ প্ৰিয় ডাইলগ এটাকে কওঁ আৰু ৰাইজে ভালো পাইছে সেইখিনি। তেওঁ মানে তেওঁলোক দুজনে হেৰি কৰে, হালখন ধৰিবলৈ লাজ পায়, হাল মাৰি মই তেতিয়া সোমাই আহোঁ, বাপুকণ সোমাই আহে, আহি বাপুকণ তেতিয়া মোৰ ডাইলগটো কি কৈছে, নাই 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 মই এইবোৰ ধৰিব, এইবোৰ কৰিব নোৱাৰোঁ দেই, মই এইবোৰ কাম কৰিব নোৱাৰোঁ, কেনেকৈ পাৰিম, কেনেকৈ পাৰিম, এইবোৰ কৰিলে তহঁতৰ লাজ নালাগিব জানো। শুন, আজি অসমৰ বাবে আটাইতকৈ ডাঙৰ সমস্যাটো কি হৈছে জাননে? সমস্যাটো হৈছে তহঁতৰ দৰে এলে হোৱা ডেকাকেইটা, যিকেইটাই নিজৰ মাটিত হাল মাৰিবলৈ লাজ পায়, অথচ কোনোবা কোম্পানীত গৈ হাতত লাখুটি লৈ ছিকিউৰিটি গাৰ্ডৰ চাকৰি কৰিবলৈ লাজ নাপায়, নিজৰ পুখুৰীৰ মাছকেইটা মাৰিলে সিহঁতৰ ইজ্জত যায়, কিন্তু বিদেশী আহি আমাৰ সকলো খালেহি বুলি আন্দোলন কৰিবলৈ লাজ নাপায়। আজি যদি আমি সকলোৱে নিজৰ ভৰিত থিয় দিবলৈ শিকোঁ, তেনেহ'লে কোনো বিদেশী বাপেকৰ দম নাই যে সিহঁতে আহি আমাৰ মাটি ভেটি কাঢ়ি নিবহি, নে কি ক বাপুকণ, নে কি ক আইকণ। এক সুন্দৰ সংলাপ আমি অভিনেতাগৰাকীৰ পৰা পালোঁ। আৰু তেখেতে ইতিমধ্যে বহুকেইখন অসমীয়া ছবিত অভিনয় কৰিছে, আৰু বিশেষকৈ এখন ছবিৰ কথা যদি ক'ব বিচাৰোঁ, তৰালি শৰ্মাৰ সংগীত আছিলে মৃগনাভি ছবি, মৃগনাভি যিখন চলচ্চিত্ৰ আছিলে, মৃগনাভিখনত খুব সুন্দৰ অভিনয় কৰিছে আৰু প্ৰস্তুতি পৰাশৰ আছিলে সেই ছবিখনত। সেই ছবিখনৰ বিষয়ে কি ক'ব, আপুনি কেনেকুৱা অভিজ্ঞতা? খুব ভাল অভিজ্ঞতা, অতি ভাল লাগিলে। মানে মই হেমেন দাস এখনৰ পৰিচালক হেমেন্দাক ধন্যবাদ জনাইছোঁ, ইমান সুন্দৰকৈ বস্তুটো মানে প্লেনিং কৰি আগৰ পৰা বৰ সুন্দৰকৈ আমাকো স্ক্ৰিপ্ট আগতে দি দিছিলে, প্ৰস্তুতি দিছে, মোক দিছে, আৰু ইমান সুন্দৰ চৰিত্ৰটো মোৰ কৰি খুব ভাল লাগিলে, আৰু ৰাইজেও খুব ভাল পাইছে এইখন। আৰু তাত আমি প্ৰস্তুতিয়ে মানে ডাইলগ অভিনয় কৰি ইমান ভাল লাগিছে, ইমান সুন্দৰকৈ কোঅপাৰেশ্যনটো ইমান ভাল, সেইকাৰণে খুব ভাল লাগিলে। আৰু সেইখনে কেইবাটাও এৱাৰ্ডো পাইছে, তাইও পালে প্ৰস্তুতিটো নেশ্যনেল এৱাৰ্ড পাইছে, ময়ো পালোঁ বেষ্ট ছাপৰ্টিং এক্টৰ এৱাৰ্ড পাইছোঁ সেইখনত, এই বৰ ভাল লাগিলে। আৰু যিসকলে চোৱা নাই, মই তেখেতসকলক মানে অনুৰোধ জনাইছোঁ যাতে চাই চিনেমাখন, খুব সুন্দৰ, তুমি নিশ্চয় চাইছা, তুমি নিশ্চয় ভাল পাইছা, আৰু খুব মোৰ খুব ভাল লাগিলে মোৰ এই চৰিত্ৰটো কৰি। মই সেইবাবে মই এই সেইখনত মই কাষ্ট কৰাৰ কাৰণে মই সেইবছৰ থিয়েটাৰে গেপ দিছোঁ, মই থিয়েটাৰ নগ'লোৱে যোৱা বছৰ আগৰ বছৰ থিয়েটাৰত নগ'লোঁ, কাৰণ মই সেই চৰিত্ৰটো কৰিবলৈ মোৰ নিশ্চয়কৈ ভাল লাগিছে। আৰু আমি চলচ্চিত্ৰৰ কথা গম পালোঁ, আৰু তেখেতৰ যি নাট্য জগতলৈ তেখেত কেনেদৰে আহিছে আমি সকলো কথা পাতিলোঁ, তেখেতৰ আমি সংলাপ শুনিলোঁ, আৰু ইয়াৰ পিছতেই আমি তেখেতৰ পৰা জানিবলৈ বিচাৰিম বৰ্তমান সময়ত ভ্ৰাম্যমান ক্ষেত্ৰখনত, ভ্ৰাম্যমান থিয়েটাৰৰ জগতখনত বহু ঘাত প্ৰতিঘাত হৈছে আৰু বহু শিল্পীয়ে ইতিমধ্যে বহু অভিযোগ তোলে। আমি পিছলৈ তেখেতৰ পৰা এই কথা জানিম, কিন্তু তাৰ আগতে আমি দৰ্শকসকলক দেখুৱাবলৈ বিচাৰিছোঁ বাপুকণ জিন্দাবাদৰ এটি সুন্দৰ গীতৰ দৃশ্য। থাকিলে
সবতে কর্বাদ সকার মাতি দিবি বেশি আমরতে খামুসি ধর আখন খুনিলি আন্দোলন করিলি এতি অলফামুক ও বাপুকন জিন্দাবাদ ও আইকন জিন্দাবাদ উলায়া ধরি হাতে হাত তুই থাকিলে হবতে কর্বাদ বাপুকন জিন্দাবাদ নাথখনৰ এই সুন্দৰ গীতটিৰ পিছতেই এই নৃত্যটি ৰাজীৱ গোস্বামীয়ে অভিনয় কৰিছিলে খুব সুন্দৰ আপোনালোকে উপভোগ কৰিলে আৰু আমি এইবাৰ এই অভিনেতাগৰাকীৰ পৰা এটা কথা জানিব বিচাৰিম যে বৰ্তমান সময়ত ভ্ৰাম্যমান থিয়েটাৰখনত এটা কথা লক্ষণীয় হৈ পৰিছে অভিযোগ উত্থাপন হৈ আহিছে যে মালিকপক্ষই বহু শিল্পীক নিজৰ প্ৰাপ্য প্ৰদান নকৰে বহু শিল্পীয়ে ইতিমধ্যে কান্দিবলৈ আমি দেখিবলৈ পাইছোঁ বহু শিল্পীয়ে ইতিমধ্যে কান্দিছে আৰু এই শিল্পীসকলক বহুতে প্ৰাপ্য প্ৰদান কৰা নাই এই ক্ষেত্ৰত আপুনি কি ক'ব এই কেনেকুৱা এটা পৰিৱেশ হৈছে এইটো মোৰ ধৰি লোৱা আজি 26 বছৰৰ যিটো মোৰ এক্সপিৰিয়েঞ্চ মই তেতিয়া ধৰি লওক আবাহন মানে কৃষ্ণদাৰ লগত বা ৰতনদাৰ লগত বা শৰত মজুমদাৰদেৱৰ লগত মই প্ৰশান্ত হাজৰিকাৰ লগত এই সকলসকলৰ লগত মই এওঁলোকসকলৰ কাম কৰি আহিছোঁ কোনো ধৰণৰ কোনো দিনে মানে একো অসুবিধা পোৱা নাছিল কেতিয়াও পোৱা নাই আৰু এনেকুৱাও হৈছে মইতো কহিনত থাকোঁতে মানে এগ্ৰিমেণ্ট পেপাৰ চাইনো কওঁ তথাপিও সেই চাৰি অনা পইচালৈকে হিচাপ দিছে ধুনীয়াকৈ এনেকুৱা প্ৰযোজক সেইসকল কিন্তু এই এতিয়া লেটলি দেৰিকৈ এতিয়া কি হৈছে মানে কিয় হৈছে কোনটো কাৰণত হৈছে মই ধৰিব পৰা নাই একদম ভুল হৈছে ইমান ঠগা ঠগ্ৰামী আৰম্ভ হৈছে প্ৰযোজক সকলো প্ৰযোজক নহয় তাৰ মাজৰে কেইজনমান আছে ইমান বেয়া কাম কৰিবলৈ লৈছে আৰু ইমান কষ্ট কৰি পেলাই গোটেই বছৰটো মানে ৰিহাৰ্চেলৰ পৰা লৈ পেলাই আখৰাৰ পৰা লৈ পেলাই শেষৰ দিনলৈকে চবেই সুন্দৰকৈ কাম কৰি গৈছে নিজৰ নিজৰ দায়িত্ব পালন কৰি গৈছে তেওঁলোকে নিজৰ তেওঁলোকৰ দায়িত্ব পালন কৰা নাই আৰু সেইটোৰ পৰা মানে মই মানে বেলেগৰ কথা নকওঁ মোৰ নিজৰ ক্ষেত্ৰতো হৈছে মই নাম নকওঁ কিন্তু এয়া ভালৰ কাৰণে হোৱা নাই মই কৈছোঁ এইটো ভালৰ চিন নহয় এইটো লক্ষণ একদম বেয়া লক্ষণ ইয়াৰ পৰা ভাল নহয় কেতিয়াও ইতিমধ্যে আমি দেখা পাইছোঁ যোৱা বছৰৰ ঘটনা যে শিল্পীসকলে পেণ্ডেলত 3-4 দিন আছে আৰু হয়তো তেনেকুৱা ঘটনা নহওক আমিও আশা কৰিছোঁ কিন্তু এই ক্ষেত্ৰত আপুনি কি ক'ব যে কেনেকুৱা মানে চিষ্টেম হ'ব লাগে এই কথাটো নহয় এইটো মই আগৰ দিনত কেনেকে পাইছিলে তাত তেতিয়াও সেই ধুনীয়াকে পইচা পুৰা সময়মতে দিয়ে আৰু এতিয়াও কেইবাখন থিয়েটাৰ আছে মানে জোৰ কৰি আগতে দিহে দিয়ে আমাক ফ্ৰী কৰি দিয়ে আমাক মানে আজৰি কৰি দিয়ে পইচাখিনি দি পেলাই তেওঁলোকে আগতীয়াকৈ দি দিয়ে এনেকুৱা তাৰ মাজতে পইচা নোপোৱাও নহয় আৰু যিখন থিয়েটাৰ কৰিও আছে এনেকুৱা খেলি মেলি তেওঁলোকে পইচা পাইছে সুন্দৰকৈ ধুনীয়াকৈ ভাল শ্ব' হৈছে তাৰ মাজত তেওঁলোকে পইচা ক'ত ইনভেষ্ট কৰিছে কি কৰিছে ক'ব নোৱাৰোঁ কিন্তু একদম ভুল কাম কৰিছে আৰু ইয়াৰ ফল কিন্তু তেওঁলোকে ভুগিবই নাপায় এই দুখটো যিটো দিছে এই দুখীয়া দুখীয়া ডেন্সৰ ল'ৰা ছোৱালী ছেটিংছৰ ল'ৰা হেৰি বা আমাৰ কথাও কৈছোঁ আমিও বহুত কষ্ট কৰিছোঁ কিন্তু সেই মানুহখিনিক তেওঁলোকে যিটো মানে অন্যায় কৰিছে যিটো তেওঁলোকক মানে তেওঁলোকৰ প্ৰতি যিখিনি দৰমহাটো নিদি পাই যিটো ভুল কাম কৰিছে সেইটো কিন্তু ভালৰ লক্ষণ নহয় এইটো খুব ভ্ৰাম্যমান থিয়েটাৰ তললৈ বেয়ালৈ গৈ আছে কিন্তু এইটো ইমানতে বন্ধ কৰি তেওঁলোকে নোৱাৰে যদি সিমান পইচা দিবলৈ তেওঁলোকে আগতেই হিচাপটো তেনেকৈ মিলাই তেওঁলোকৰ বাজেটৰ মতে কৰি তেওঁলোকে মানে থিয়েটাৰখন চলাব লাগে আৰু নোৱাৰে যদি বন্ধই কৰিব লাগে থিয়েটাৰ কিন্তু এনেকৈ এইটো কাম কৰি পেলাই কেতিয়াও তেওঁলোকেতো তেওঁলোকৰ ভাল নহয় মোৰ সেইকাৰণে বহুত এই মানে মোৰ থিয়েটাৰত থাকিব মন নোযোৱা হৈছে এতিয়া ইমান কষ্ট কৰি যদি এইটোৱে হয় ফল তেতিয়া কি হ'ব মোৰ ক্ষেত্ৰত মই আৰু বহুতৰ ক্ষেত্ৰত মই দেখি আহিছোঁ এইটো মানে বহুত বেয়া কাম হৈছে বহুত বেয়া হৈছে আৰু মই ভাবোঁ মই মানে অনুৰোধ জনাইছোঁ পৰ্যটকসকলক যদি নোৱাৰে তেওঁলোকে থিয়েটাৰ বন্ধ কৰক কিন্তু এই এই ব্যৱস্থাটো নকৰে যাতে এইটো যিটো আৰম্ভ কৰিছে তেওঁলোকে থিয়েটাৰৰ পইচা কাটা বাৰু TDS কাটিছে সেইবিলাক সেইবিলাক বেলেগ আৰু ঠিক আছে সেইখিনি ঠিক আছে কিন্তু তাৰ বাহিৰে যিটো কৰিছে তেওঁলোকে এইটো দিম বুলি কয় পইচাটো থাকি গোটেই মানে ইমান যিটো মানে অন্যায় কৰিছে মানুহৰ প্ৰতি সেইটো যাতে নকৰে মই নিশ্চয়কৈ বৰ্তমান সময়ত
উত্থাপিত হয়েছে এনেকুৱা অভিযোগ আর বহু শিল্পীয়ে অভিযোগ উত্থাপন করে আহিছে আমি ইতিমধ্যে খবর পাইছো আর শিল্পী সকলক কেতিয়াও প্রযোজক সকলে কন্দুয়াব নালাগে এয়া আমিও আশা করছো আর আমি যেহেতুকে শেষলৈ আহিছো আমি শেষ মুহূর্তলৈ আহিছো আমি রাজীব গোস্বামীদের পৰা এটা কথা জানিম যে বর্তমান সময়ত নতুন শিল্পী বহু উঠি আহিছে নতুন অভিনেতা অভিনেত্রী সংগীত শিল্পীকে আদি করে এই সকলের ভবিষ্যৎ হয়েছে আমার সাংস্কৃতিক ভঁড়ালখন এই সকলে সহযোগী করব হে রাজীব গোস্বামীর পৰা আমি এটা কথা জানিম যে আপনি নবপ্রজন্মর এই শিল্পী সকলক কি পরামর্শ দিব এইটো কৈছো আহিছে নতুন নতুন বহুত আহিছে ভাল ভাল শিল্পী আহিছে তেওঁলোকৰ প্ৰতিভা আছে তেওঁলোকে এইখিনি ভালকে প্ৰকাশ কৰিব পাৰিব লাগিব পাইছেও ধৰি লওক দিছেও সুবিধা তেওঁলোক খালি নিষ্ঠা একাগ্ৰতাটো লাগিবই তেওঁলোকে যিটো কাম কৰিছে সেইটোত যাতে তেওঁলোকে নিষ্ঠাৰে একাগ্ৰতাৰে ভালকে সুন্দৰকে কৰি যাওক তেওঁলোকৰ জয় হ'বই মোৰ একদম বিশ্বাস আছে জয় হ'বই যেনেকে আমি আমি আমিওতো বিশেষ সাংঘাতিক একো জানি অহা নাছিলোঁ তেনেকেই সোমাই আমার যিকেইজন সিনিয়র আসলে অগ্রসর তেখেতসকলের পর আমি শিকিছিল সুধিছিল যে এইটো কেনেকে করলে এইটো ডাইলগ ডেলিভারি কেনেকে দিম এইটো কেনেকে দিম সেইটো আজিকালি কিন্তু এটা হেৰি দেখিছো আজিকালি অলপমান কিছুমান আহিছে নিজকে অলপ বেছি বুলি ভাবে নহয় সেই ইগোটো থাকিলে কিন্তু উপরে যাব নোৱাৰিব এইটো মোর বিশ্বাস কারণ আমি আমি তেনেকে সৰু হৈ শিকিছিলো আজিও শিকি আছো আমি আর এতিয়াওতো পারফেক্ট নহয় আমি আর মরালেকে জিকিনলে কৰি থাকিম আমি শিকি থাকিব লাগিব শিকি শিকি কৰি গৈ থাকিব লাগিব সেই তাকে সেইখিনি নিষ্ঠা একাগ্রতার শিকি কামটো ভালকে কৰি আগবাঢ়ি যাওক আমার সকল আশীর্বাদ আছে ভাল হব আপনি অভিনয়ের লগতে আর সংগীতের ক্ষেত্র সংগীত এটা এটা গান শুনাব নাকি গান অকমান যদি অকমান যদি হয় গান গান তেনেকে নাগাও ভূপেন্দার মো দেউতা একেলে খুব বন্ধু আসলে দেউতায় ভূপেন্দার কয়কে মাতিছিলে ভূপেন্দা গৈ আমার ঘর থাকে তাত বহু ফাংশন করব গেলে যোরহাটত গেলে আমার ঘর থাকে আমার বাগানত যত ঘর আছে তাত আছে আমার ঘর ভূপেন্দায় একটা গীত লিখেছে আমি মই সৰু তেতিয়া একেলগে ওচৰত বহি আছো জয়ন্ত হাজৰিকা ভূপেন্দা সব একেলগে আছে তাৰ সহস্ৰজনে মোক প্ৰশ্ন কৰে মোৰ প্ৰিয়সী নাম অলবিকানে লিপিকানে মল্লিকা সেইটো আমাৰ ঘৰতে লিখিছে আমাৰ ঘৰত লিখিছে আমাৰ ঘৰতে সুৰ কৈছে ৰাতিপুৱা আৰু পিছবেলা এখন ফাংগু আমাৰ দেউতাহঁতে ফাংচন পাতিছিলে যোৰহাটত ডিষ্ট্ৰিক্ট লাইব্ৰেৰীত তাত তিনিজন শিল্পীকে মাতিছে ভূপেন হাজৰিকা খগেন মহন্ত আৰু প্ৰতিমা পাণ্ডে তেওঁৰ নামটো হ'ল কবিতা শৰ্মা আছিলে কবিতা শৰ্মা ৰুবি গোস্বামী এতিয়া তেওঁ হ'ল এই আমাৰ মিউজিক এৰেঞ্জাৰ উৎপল শৰ্মা যে উৎপল শৰ্মাৰ ভনীয়েক এওঁৰ ডাঙৰ মামাকৰ ল'ৰা হ'ল জুবিন গাৰ্গ তাৰপিছত এওঁ গাইছে আশা সপোনৰ সুৰ এনেকৈ বহুতত গাইছে তেনেকৈয়ে বিয়াখন হ'লগৈ এই গান গানত মানে সাংস্কৃতিক দিশত আপোনাৰ পৰিয়ালটো এতিয়া উদুলি মুদুলি হৈ আছে আমাৰ সেইটো আছে আমাৰ ঘৰত সদায় আমি সেই বাহিৰত ঘূৰি মেলি নুফুৰোঁ তেনেকৈ আমি গধূলি হ'লে চব ঘৰত বহোঁ হাৰমনিয়াম বজায় দাদাই দফলি বজায় আমি চবেই গোটেই বাবুগঞ্জিত হাৰমনিয়াম বজাইছোঁ বজাইছোঁ কিন্তু হেৰি কি কয় দেখাব মোৰ কোনটো হাৰমনিয়াম বজালে অঁ হাৰমনিয়াম বজাই সেই ৰঘুপতি ৰাগ হ'ব ক'ব লাগিব সেইটো ধৰি লওক এতিয়া হাৰমনিয়াম নাই তথাপিও কি আছিলে রঘুপতি রাঘব রাজা রাম পতিত পাবন সীতারাম ঈশ্বর আল্লাহ তেরো নাম সবকো সন্মতি দে ভগবান জয় জয় রঘুপতি রাঘব রাজা রাম পতিত পাবন সীতারাম আমি ধন্যবাদ জানাইছো আমি অভিনয়ৰ লগতে আমি সংলাপৰ লগতে তেখেতৰ নাট্য জগতখনৰ লগত তেখেতৰ নাটকৰ জীৱনৰ লগতে আমি তেখেতৰ পৰা গানো শুনিলোঁ অৱশেষত আৰু ইয়াৰ পিছত আমি আজি এৰিব লাগিব আজি সাক্ষাৎকাৰ আজি অনুষ্ঠানটো কিন্তু তাৰ আগতে আমি ৰাইজৰ বাবে আমি এৰি দিছোঁ এই বছৰৰ শংকৰদেৱ থিয়েটাৰৰ আন এখন নাট বৰবাদ নাটখনৰ কেইটিমান বিশেষ মুহূৰ্ত আমি বিদায় লৈছোঁ চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান সকলোরে মোর দরে অবস্থা হব কারো কপাল পেট ঠিক মতো না থাকিব এনি টাইম আপ ডাউন নাই থাকিব এয়া দেখিলা এ হইছে গেছন কামাল ভগবানে বড় বেয়া বস্তু এটা বদলে দে তুমি বিচারি তাই আলো আই
চাওছো।